समस्या समाधान नहब पहाड़ों जैसे सानमारी फाले जैसे पानी आए तो रंगा पानी आए बगा पानी आहिले है बारिखार पानी बुली आमी कम ऊपर जो गोटे माटी खही आए तो खही अं माटी तो जैसे नाला जाए नाला तो जाम हो जाए बहुत खिनि आमी इविक्शन करिसु आरो मैं भाबु जे जेखिनि करा गैछे तात बहुत बहुत खिनि समस्या आमी समाधान करिबो पारिम एदिन आपनालोकेओ जाय काम तो चाय आहिबो बहुत भाल काम तात चलि आछे हां आरो आमी निजे काम बिलाक चाय आसु मैं भाबु जे लाहे लाहे आमी ভাল এটা ব্যৱস্থাৰ ফালে আগবাঢ়িব পাৰি। কোনো ৰা সাফা হোৱা নাই কাৰণ কেতা জিএমচিৰ নলত খেতি হৈছে, কুচু খেতি, কলগছ খেতি হৈছে, আমি পাটৰ প্ৰচাৰ কৰিছো। সাফাটোটো হৈ আছে, কিছু কিছু খেতি হৈছে। সব নালাত খেতি হোৱা নাই, আপুনি যেনেকে বুজাব খুজিছে যে গুটে গুৱাহাটীখন মানে নালাবোৰ বন্ধ হৈ গ'ল, গুটেটো খেতি হৈ আছে, তেনেকুৱা হোৱা নাই। কবাত এটা দুটা আইসোলেটেড কেছ হ'ব পাৰে, কিন্তু মই এটা অন ৰেকৰ্ড কৈ আছো যে 140,000 মেট্ৰিক টন নালাৰ পৰা ওলাইছিল আমি ডাম্পিং গ্ৰাউণ্ডত পেলাইছোঁ। তাৰ অৰ্থটো হ'ল যে কোনোদিন ওলাই নোযোৱা 140,000 মেট্ৰিক টন চিল্ট আমি ওলাই লৈ গৈছোঁ আৰু তাত চিল্ট নাই, তাত জাবৰ আছে, তাত মানুহে পেলাই দিয়া মদৰ বটল, পানীৰ বটল, চেণ্ডেল, কম্বল, প্ৰেছাৰ কুকাৰ, যা য'ত যি মন গৈছে মানুহে পেলাইছে। এতিয়া আমি ডিচিল্টিং কৰি আছোঁ, ৰাইজৰ লগতো মত বিনিময় কৰি ৰাইজকো আমি বুজাম যে কেনেকৈ জাবৰ নিষ্পত্তি কৰিব লাগে। আৰু জাবৰ নিষ্পত্তি প্ৰক্ৰিয়াটো ভাল হ'লে জি এম চিও বহুতখিনি কাম কৰিব লগা আছে। জি এম চিও জাবৰ উঠাবলৈ সক্ষম হোৱা নাই আৰু মানুহো য'ত পাইছে তাত পেলাইছে। দুজনৰ মাজত এটা সম্পৰ্ক যদি হৈ যায়, ভাল সম্পৰ্ক, জাবৰখিনি যেতিয়া নালাত অহা কমিব তেতিয়া বহুতখিনি সমস্যা নিজে সমাধান আছে। সমস্যা আছে মানে মই কি কৈছোঁ, আপুনি কিয় উঠাব পৰা নাই, কিয় কৰিব পৰা নাই, সমস্যা থাকে, সমস্যা নথকা নহয়। আৰু সদায় গুৱাহাটীত জনসংখ্যা বৃদ্ধি হৈ আছে, জাবৰ অনুপাত বৃদ্ধি হৈ আছে, ব্যৱস্থাবিলাক মানে পুৰণি হৈছে। মই ক'লোঁ নহয় 6খন গাৰ্বেজ ট্ৰান্সফাৰ ষ্টেচন আমি বনাই আছোঁ, ইমান বছৰেতো কোনো বনোৱা নাছিলে। আমি আহি আৰম্ভ কৰিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মাৰ্গদৰ্শনত, আমি গাৰ্বেজ ট্ৰান্সফাৰ ষ্টেচন আৰম্ভ কৰিলোঁ। আজি 7 বছৰ হাইকৰ্টে কৈ আছিলে কিন্তু ডাম্পিং গ্ৰাউণ্ডটো শ্বিফ্ট হোৱা নাছিলে। পোনপ্ৰথমবাৰৰ কাৰণে আমি ডাম্পিং গ্ৰাউণ্ড শ্বিফ্ট কৰিলোঁ। ডাম্পিং গ্ৰাউণ্ড বৈজ্ঞানিক প্ৰক্ৰিয়াৰে আমি মিউনিচিপেল ছলিড ৱেষ্ট প্লাণ্ট লগাই আছোঁ। চ' লাহে লাহে কামবোৰ হোৱা আৰম্ভ হৈছে, তাৰ ৰিজাল্ট আহোঁতে সময় লাগিব। 100% চুপাৰ চাকাৰ চলি থাকিব।